এই মুহূৰ্তত দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ সংখ্যালঘু ছাত্ৰবৃত্তি কেলেংকাৰীৰে জড়িত হৈ পৰিছে বিজেপি নেতা, আৰু বিজেপি নেতা ইতিমধ্যে এগৰাকী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে, মহম্মদ আলী জিন্নাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। অভিযান চলাইছিল আৰু লাহৰিঘাটৰ তিনিচুকীয়া বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিজেপি নেতা মহম্মদ আলী জিন্নাৰ লগতে দুই সহযোগী তাইজুল ইছলাম আৰু ৰুহুল আমিনক। সংখ্যালঘু ছাত্ৰবৃত্তি কেলেংকাৰীৰে বিজেপি নেতা জড়িত হৈ পৰিছে আৰু ভুৱা নথিপত্ৰৰে বিভিন্ন লোকৰ নামত ভুৱা একাউণ্ট খুলিছিল বিজেপি নেতা মহম্মদ আলী জিন্নাই। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মহম্মদ আলী জিন্নাক, লগতে দুই সহযোগী তাইজুল ইছলাম আৰু ৰুহুল আমিনকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ধৃত মহম্মদ আলী জিন্না লাহৰিঘাটৰ কৌশতলী মণ্ডল বিজেপিৰ উপ সভাপতি বুলি জানিব পৰা গৈছে আৰু লাহৰিঘাটৰ তিনিচুকীয়া বজাৰৰ পৰা তিনিওগৰাকীকে গ্ৰেপ্তাৰ কৰিছে। মৰিগাঁও অতিৰিক্ত আৰক্ষী অধীক্ষক সুভাশিষ বৰুৱাৰ নেতৃত্বত এক অভিযান চলিছিল। ধৃত মহম্মদ আলী জিন্না লাহৰিঘাটৰ কৌশতলী মণ্ডল বিজেপিৰ উপ সভাপতি বুলি জানিব পৰা গৈছে। ভুৱা নথিপত্ৰৰে বিভিন্ন লোকৰ নামত ভুৱা একাউণ্ট খুলিছিল মহম্মদ আলী জিন্না আৰু কুশতলীৰ জানিব পৰা গৈছে যে লাহৰিঘাটৰ বিজেপিৰ উপ সভাপতি আৰু ভুৱা নথিপত্ৰৰে বিভিন্নজনৰ নামত ভুৱা একাউণ্ট খুলিছিল মহম্মদ আলী জিন্নাই আৰু সংখ্যালঘু ছাত্ৰবৃত্তিৰ কেলেংকাৰীৰে জড়িত হৈ পৰিছিল বিজেপি নেতাগৰাকীয়ে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে আৰু জব্দ কৰিছে এছ বি আই বেংকৰ কম্পিউটাৰসহ বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ। সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আৰক্ষীয়ে। আমি কিছু আপোনালোক দৃশ্যাংশ দেখুৱাইছোঁ। লাহৰিঘাটৰ তিনিচুকীয়া বজাৰৰ পৰা অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে বিজেপি নেতা মহম্মদ আলী জিন্নাসহ দুই সহযোগী আৰু তিনিওগৰাকীকে গ্ৰেপ্তাৰ কৰিছে সংখ্যালঘু ছাত্ৰবৃত্তি কেলেংকাৰীত জড়িত হৈ পৰিছিল তিনিওগৰাকী। এছ বি আই বেংকৰ কম্পিউটাৰসহ বহু নথি পত্ৰ, গুৰুত্বপূৰ্ণ নথি পত্ৰও জব্দ কৰিছে আৰু তদন্ত প্ৰক্ৰিয়া বৰ্তমানে অব্যাহত আছে আৰক্ষীয়ে।